সাবধান। দেশৰ ভূমিকম্পৰ হটস্পটত অসম, দেশৰ সৰ্বাধিক ভূমিকম্প প্ৰৱণ এলেকাত অসম, দেশৰ 69% এলেকাই ভূমিকম্প প্ৰৱণ। তুৰস্ক আৰু ছিৰিয়াত এতিয়া মাথো হাহাকাৰ, চৌদিকে ধ্বংসস্তূপ আৰু মৃতদেহ, প্ৰকৃতিৰ ৰুখৰ বলি তুৰস্ক আৰু ছিৰিয়া। সোমবাৰে পুৱাতে অহা 7.8 ৰিখটাৰ স্কেলৰ প্ৰাবল্যৰ ভূমিকম্পই এফালৰ পৰা তছনছ কৰি থৈ গ'ল তুৰস্ক আৰু ছিৰিয়া। তাৰ পাছৰ চোৱাত এতিয়া অবৰ্ণনীয় পৰিস্থিতি, চাৰিওফালে নিহত লোকৰ দম, আত্মীয়ক হেৰুৱাই সকলোৰে বাট নেদেখা হৈছে অনেকজন। আঘাতপ্ৰাপ্তৰ চিৎকাৰেও পৰিৱেশ কৰি তুলিছে অতি কৰুণ। চৰকাৰী তথ্য মতে তুৰস্ক আৰু ছিৰিয়াত নিহতৰ সংখ্যাই অতিক্ৰম কৰিব 40,000। চৰকাৰ প্ৰশাসনে উদ্ধাৰ অভিযান চলাই আছে যদিও এতিয়াও ধ্বংসস্তূপৰ মাজত সোমাই আছে মৃতদেহ। তুৰস্ক আৰু ছিৰিয়াৰ প্ৰবল ভূমিকম্পই বিশ্ব জোকাৰি থকাৰ সময়তে ভাৰতৰ ভূমিকম্পৰ সন্দৰ্ভতো প্ৰকাশ পাইছে উদ্বেগজনক তথ্য। কেন্দ্ৰীয় চৰকাৰে সংসদত দাখিল কৰা তথ্য অনুসৰি ভাৰতৰ 69% এলেকা ভূমিকম্পপ্ৰৱণ। কেন্দ্ৰীয় চৰকাৰৰ তথ্য মতে দেশৰ 8খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ চহৰ আৰু নগৰ সৰ্বাধিক ভূমিকম্পপ্ৰৱণ অৰ্থাৎ পঞ্চম মণ্ডল অৰ্থাৎ জ'ন 5ত আছে। দেশৰ ৰাজধানী দিল্লী আছে 4ৰ্থ মণ্ডলত। কেন্দ্ৰীয় চৰকাৰৰ তথ্য মতে দেশৰ 11% এলেকা সৰ্বাধিক ভূমিকম্পপ্ৰৱণ। এই এলেকাসমূহৰ ভিতৰত থকা ৰাজ্যকেইখন হ'ল অসম, নাগালেণ্ড, মণিপুৰ, গুজৰাট, হিমাচল প্ৰদেশ, জম্মু কাশ্মীৰ আৰু আন্দামান আৰু নিকোবৰ। উল্লেখ্য যে কেন্দ্ৰীয় বিজ্ঞান আৰু প্ৰযুক্তি আৰু ভূবিজ্ঞান বিভাগৰ ৰাজ্যিক মন্ত্ৰী জিতেন্দ্ৰ সিঙে 2022 চনৰ জুলাইত সংসদত দাঙি ধৰা তথ্য মতে দেশৰ 18% এলেকা 4ৰ্থ মণ্ডলত, 30% এলেকা 3ৰ্থ মণ্ডলত আৰু বাকীখিনি আছে 2ৰ্থ মণ্ডলত। কেন্দ্ৰীয় চৰকাৰে এই তথ্যসমূহ উল্লেখ কৰাৰ পাছত ভূমিকম্পৰ পৰা কেনেকৈ উদ্ধাৰ পাব পাৰি সেই সন্দৰ্ভত প্ৰতিখন ৰাজ্য চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰা উচিত। বিশেষকৈ অসমৰ দৰে ৰাজ্যৰ ক্ষেত্ৰত চৰকাৰ সদা সষ্টম হৈ থকাটো অতিকৈ জৰুৰী। News Desk Report, The CrossCurrent.